হেল্ল' ফ্ৰেণ্ডছ, আজি লৈ আহিছোঁ মই কাঢ়া। যিহেতু বৰষুণৰ বতৰ, কাহ, জ্বৰ চৰ্দি হ'বই পাৰে। এইখিনি আপুনি বনাই খাব পাৰে। চাহৰ নিচিনাকৈ গোটেইখিনি বস্তু একেলগে উতলাই ল'ব। ইয়াত আছে তুলসী পাত আৰু অপৰাজিতা ফুল আৰু তেজপাত, লং, ইলাচি, ডালচেনি আৰু আজৱাইন, চফ, আদা, হালধি আৰু গুড়। এইখিনি গোটেইখিনি বস্তু 2 কাপ পানী দি উতলাই ল'ব আৰু উতলাই ভালদৰে গেছটো একেবাৰে ল' ফ্লেমত থ'ব আৰু ভালদৰে উতলিবলৈ দিব। মই ঢাকনিখন মাৰি দিয়াৰ বাবে অকণমান উতলি ঢাকনিটো লাগিলে। জুইটো পূৰা কমাই দিব আৰু লাহে লাহে উতলিব দিব। 15 মিনিটমান উতলাৰ পিছত মৌজোল আধা চামুচ দি দিব কাপটোতে আৰু চেকনিৰে চাকি ল'ব আৰু ওপৰৰ পৰা অলপমান আধা চামুচমান গাই ঘিউ দি দিব।